ভাত খাবলৈ আহি দুজন ছাবস্ক্রাইবার পাইছে ইতিমধ্যে মোৰে ভিডিও চলি আছে চাও এফালে এজন থ্যাংক ইউ সো মাছ ওয়েলকাম যোনে তাই আছে সকলে সাবস্ক্রাইব কৰিব চ্যানেলটো লাইক কৰিব আর ধুনীয়া ধুনীয়া কমেন্ট দিব থ্যাংক ইউ রে থ্যাংক ইউ फ्रेंड्स कैसे हो आप लोग मैं बिल्कुल ठीक हूँ। आज मैं आप लोगों के लिए छोटा सा वीडियो शेयर कर रहा हूँ। प्लीज़ वीडियो लास्ट तक देखिए। जो न्यू है प्लीज़ चैनल को सब्सक्राइब करना मत भूलिए। সকলোকে মৰম আৰু সম্ভাষণ জনায় আজি এটা অকণমানি ব্লগ আপোনালোকলৈ আগবঢ়াইছোঁ। আশা ৰাখিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। যদি চাই ভাল পায় আৰু তেতিয়া মানে একেবাৰে যুঁজ অৱস্থিতো ক'ব নোৱাৰি ন, যদি আপোনালোকে ভিডিঅ'বিলাক ভাল পায় নিশ্চয় মোক ছাপোৰ্ট কৰিব। আৰু যিসকলে মোক ছাপোৰ্ট কৰিছে বহুত বহুত ধন্যবাদ। আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকক মই নমস্কাৰ জনাইছোঁ। আহক তেনেহ'লে আজি ব্লগটো আপোনালোকলৈ আগবঢ়াওঁ। এয়া মই ঘৰৰ পৰা ওলাই গাড়ীত আহি আছোঁ। আহি থাকোঁতে ৰাস্তাত ইমান ধুনীয়া পকা ধাননিখন দেখিলোঁ আৰু কিছু ধান এফালে দাই মুঠিবিলাক থৈ দিছে ধুনীয়াকৈ। দেখি পেলাই বৰ মৰম লাগিলে, ভাবিলোঁ অকণমান কেমেৰাত বন্দী কৰি থওঁ। ধাননি পথাৰ কি সুন্দৰ চকচোন! এতিয়াতো আঘোণ মাহ, আঘোণ মাহত সোণালী ধান কি ধুনীয়া লাগিছে চাওক। অকণমান দেখুৱাইছোঁ, লগতে আমাৰ গাঁওখনেও অকণমান কেমেৰাত বন্দী কৰি আপোনালোকক দেখুৱাইছোঁ। বেংকলৈতো সদায় অহা যোৱা কৰিয়ে আছোঁ। এই ষ্টেট বেংকৰ লোনটো লওঁতে কেনেধৰণে কি কৰিছিলোঁ সকলোখিনি আপোনালোকৰ আগত সুন্দৰকৈ ক'ম। আপোনালোকে যদি ৰেগুলাৰ মোৰ ভিডিঅ'বিলাক চাই থাকে সকলো কথা গম পাব, কাৰণ মই মোৰ প্ৰতিটো দিনেই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। কাৰণ আপোনালোকে মোক বহুত ছাপোৰ্ট কৰে, সেয়েহে প্ৰতিটো দিনেই শ্বেয়াৰ কৰিবলৈ মন যায়। এয়া চাওক মই গাড়ীত এনেধৰণে ঘাটালি মাতালি গৈ আছিলোঁ, মানে মেজিকত গৈ আছোঁ আৰু। টাউন পামগৈ এতিয়া। ভাত খাবলৈ আহি দুজন ছাবস্ক্রাইবার পাইছে ইতিমধ্যে মোৰে ভিডিঅ' চলি আছে চাওক এফালে এজন। থেংক ইউ সো মাছ ওয়েলকাম। যোনে চাই আছে সকলে সাবস্ক্রাইব কৰিব, চেনেলটো লাইক কৰিব, ধুনীয়া ধুনীয়া কমেন্ট দিব। থেংক ইউ দে, থেংক ইউ। হাই গাইজ, মই গোলাঘাট আহিলে কোনখন হোটেলত ভাত খাওঁ অকণমান চাব আপোনালোকে। আপোনালোকেও খাব পাৰিব, একদম কম ৰেটত পায়। ৰেটটো মই কৈ নিদিওঁ কাৰণ মোৰ নিজৰ হোটেল আছে। গোলাঘাট জিল মাৰ্কেটৰ তলতে আছে এইখনি হোটেল। চাহ তাহ খালে ক'ত খাওঁ এদিন দেখুৱালৈ, আজি দেখুৱাইছোঁ ভাত ক'ত খাওঁ। এয়া চাওক একদম চিম্পুল। আমাৰ গোলাঘাটৰ বাসিন্দাসকলক কৈছোঁ আৰু, মানে মাজে সময়ে আহিলে খাব পাৰিব। একদম চিম্পুল, গাহৰি মাংস ভাত, মাছ ভাত, ব্ৰইলাৰ এনেকৈ পায় আৰু, একেবাৰে চিম্পুল। দামো একেবাৰে কম, মানে মোৰ হোটেলৰ লগত সমানেই আৰু। এইখনি হোটেলত কিয় মই ভাত খাওঁ কথাখিনি অৱশ্যে মই পাছতীয়াকৈ কোৱা, সকলোখিনি বুজি পাব আপোনালোকে চাই থাকক। মোৰ মতে আমি যদি মাইকী মানুহে মাইকী মানুহৰ প্ৰতি মৰম চেনেহ নাথাকে বা আন্তৰিকতা নাথাকে তেনেহ'লে কেনেকৈ হ'ব, হয় নহয় বাৰু? বাইদেউগৰাকী মোৰ লগত আগৰ পৰাই চিনাকি, আজি বহুত বছৰে হ'ল। তেখেতৰ হাজবেণ্ডে মানে মেডিকেলত কিবা কৰিছিলে আৰু ৰিটায়াৰ হোৱাৰ পাছত এনেধৰণে গোলাঘাট ষ্টেট বেংকৰ তলত, মানে জেল মাৰ্কেটৰ ওচৰতে আৰু, এনেধৰণে ভাতৰ হোটেল দিছে আৰু একদম চিম্পুল খানা, দামো একেবাৰে কম। আপোনালোকে খাই চাব তাৰপাছত ক'ব। সঁচাকৈ কৈছোঁ খাবলৈও ভাল আৰু লগতে একেবাৰে চিম্পুল। দালি ভাজি পাপৰ নেমু অকণমান চাটনি মাংস মাছ যিদৰে নিজৰ ইচ্ছা, খাবলৈ বহুতেই ভাল। আৰু মই খাই থাকোঁতে অকণমান মানে কেমেৰাত বন্দী কৰি থৈছিলোঁ। বৰ ডাঙৰ হোটেল নহয় কিন্তু ব্যৱহাৰ পাতি বহুতেই ভাল, আপোনালোকে চাওক ভালকৈ। এইফালে দাদা আৰু এজনী আছে, চবকে ধুনীয়াকৈ দেখুৱাই দিছোঁ, আপোনালোকে আহিলে খাব। সঁচাকৈয়ে চিম্পুল, সুন্দৰ আৰু লগতে দামটো কম। ভাতখিনি খাই লৈ এতিয়া দেখিছে নাই, এয়া ৰাবাব টেঙা কাটি আছে। বাইদেউ মানে মোৰ লগত বহুতেই ভাল, মোৰ হোটেল লাগি বাইদেউ হোটেল লাগি, সেয়েহে এয়া চাওক ৰাবাব টেঙা খাব দিছে, মানে যুঁজ অৱস্থি খুৱাইছে আৰু, খা খা আৰু শকত হয় এইটো কৈ আছে। ভাত খালোঁ,
কাবাব টেঙা অকমান খোৱালে এয়া দেখিলে তাৰ পাছত আৰু কি কয় চাই থাকক আপোনালোকে দেখুৱাই আছোঁ সবফালে দেখুৱাই দিছোঁ চাফ চিকুণ সুন্দৰ মই ভাত খোৱা শেষত বাইদেউ তামোল আনিলেগৈ তামোলো খোৱালে বৰাবৰ তামোল খাই আছিলোঁ দুইজনীয়ে সেয়াও অকণমান কেমেৰাত বন্দী কৰি থ'লোঁ এনেকুৱা ফেচিলিটি ক'ত পাব কওকচোন ভাত পানী খাই বৈ এনেধৰণে তামোল খুৱাইছে মানে বহুদিনৰ চিনাকি মোৰ লগত ভাল বাৰু সেয়েহে বাইদেৱে খুৱাইছে আৰু বা সকলোৰে প্ৰতি বাইদেউ মানে ব্যৱহাৰ পাতি বহুতেই ভাল আপোনালোকক দেখুৱাইছোঁ আৰু মোৰ একেবাৰে নিজৰ বাইদেউ লেখীয়া ভাত খালোঁ তামোল চামোল খালোঁ বাই বাই আজৰি হৈ গ'লোঁ বাই বাই দিয়ক আকৌ বাই বাই যদিহে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কমেণ্ট কৰিব আৰু লগতে চেনেলটি ছাবস্ক্রাইব কৰিব কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ৰাখিব তেতিয়াহে মোৰ এনেকুৱা সুন্দৰ সুন্দৰ ভিডিঅ'বিলাক আপোনালোকে ঘপককৈ পাব এতিয়া মই এইকেইদিন আপোনালোকক কিছু আচাৰ বনাই দেখুৱাম আগতেতো মই 62-বিধ আচাৰ দিয়ে থৈছোঁ আৰু আচাৰ বনাই দেখুৱাম আপোনালোকে চাব আৰু আজিলৈ আহিছোঁ সকলোকে মৰমৰ সম্ভাষণ জনালোঁ।